এগৰাকী বৃদ্ধা আৰু এক দুৰ্বিষহ জীৱন। মুকবধিৰ জীয়ৰীক লগত লৈ জীয়াই থকাৰ অপ্ৰতিৰোধ্য সংগ্ৰাম। ঘৰ তেওঁৰ যোৰহাটৰ পানী চকুৱা গাঁৱত। বৃদ্ধাগৰাকীৰ ঘৰটো দেখিলেই প্ৰতিফলিত হয় দৰিদ্ৰতাৰ এখন বাস্তৱ ছবি। ঘৰ বুলিবলৈ একোৱেই নাই, বোকা পানীৰ মাজতেই বছৰ বছৰ ধৰি চলাই আহিছে সংগ্ৰাম। এটা উৰুখা পজা, প্ৰায় বেকা হৈ যোৱা ঘৰটো সাজিবলৈ সামৰ্থ্য নাই এইগৰাকী বৃদ্ধাৰ। বতাহ বৰষুণ আহিলে উজাগৰি নিশা কটাব লাগে মাতৃ জীয়ৰীয়ে। সম্পত্তি বুলিবলৈ ঘৰটোত যেন একোৱেই নাই, খালী টেমা কেইটামান আৰু বিচনাত থকা সেই কাপোৰ কানিকেইটাই মানুহগৰাকীৰ সম্পদ। নাম তেওঁৰ মিনু বৰা। স্বামীহীনা বৃদ্ধাগৰাকীৰ একমাত্ৰ সাৰথি তেওঁৰ মুকবধিৰ কন্যা। আৰু এই বৃদ্ধাগৰাকীৰ দুৰ্বিষহ জীৱন যাপনৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পাছতেই এতিয়া সহায়ৰ বাবে আগবাঢ়ি আহিছে কেইজনমান সচেতন যুৱক। যুৱককেইজনে পকেটৰ ধন খৰচ কৰি এই বৃদ্ধাগৰাকীৰ বাবে এটি ঘৰ নিৰ্মাণৰ যোজা কৰাৰ লগতে প্ৰদান কৰিছে খাদ্য সামগ্ৰী আৰু কাপোৰ কানিও। এই যুৱককেইজন স্বেচ্ছাসেৱী সংগঠন প্ৰয়াসৰ সদস্য, আৰু যুৱককেইজনৰ অকণমান সহায় এতিয়া হাঁহি বিৰিঙাই তুলিছে মিনু বৰা আৰু তেওঁৰ মুকবধিৰ জীয়ৰীৰ মুখত। 2018 চনতে আমি প্ৰয়াস নামৰ এটা সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান গঢ়ি তুলিছিলোঁ এই দুখীয়া মানুহখিনিক আমি সহায় কৰিম বুলি। আমি পানীচকুৱাৰ 67 গাঁও পঞ্চায়তৰ এই বৃদ্ধ মহিলাগৰাকী আৰু তেওঁৰ কলা আৰু বোবা ছোৱালীজনীৰ যি দুৰৱস্থা, সেই দুৰৱস্থা দেখি আমি গোটেইকেইজন আহি তেওঁলোকক সহায় কৰিবৰ কাৰণে আহিছিলোঁ। আৰু তেওঁলোক এৰাতি ৰাস্তাটো আছিলে, আমাৰ প্ৰয়াসৰে মিণ্টু দত্তই আহি তেওঁলোকৰ লগত ৰাতিও আছিলেহি। আৰু তেওঁলোকক প্ৰথম দিনাখনৰ পৰাই আমি খোৱা বস্তু আদি যোগান ধৰিছোঁ। আজিও সেইকাৰণে আমি তেওঁলোকক চাউল, কাপোৰ কানি অলপ আৰু খোৱা বস্তু, বিস্কুট, তেনেকুৱা প্ৰয়োজনীয় সকলোখিনি সামগ্ৰী আমি দি থৈ গৈছোঁ। প্ৰথম আগতেও দিছোঁ, এতিয়াও আমি দিছোঁ, আৰু আমি প্ৰতিশ্ৰুতি দিছোঁ তেওঁলোকক, তেওঁলোকৰ প্ৰতিটো বিপদৰ সময়ত আমি সদায় তেওঁলোকৰ কাষত থাকিম। আমাৰ এই কামখিনি দেখি আপোনালোকো আগবাঢ়ি আহক তেওঁলোকক সহায় কৰিবৰ কাৰণে, আৰু ৰজাঘৰৰ মানুহক যাতে চকু মেল খাই তেওঁলোকক সহায় কৰে। স্বেচ্ছাসেৱী সংগঠন প্ৰয়াসৰ এই যুৱকসকলৰ প্ৰশংসনীয় পদক্ষেপক এতিয়া শলাগ লৈছে সচেতন মহলে। মিনু বৰা আৰু তেওঁৰ মুকবধিৰ জীয়ৰীৰ আশা, প্ৰয়াসৰ যুৱককেইজনৰ দৰে আন কোনোবা যদি সদাশয় ব্যক্তিয়ে অলপমান সহায় কৰে, মিনু বৰাৰ উৰুখা পজাটো নতুনকৈ সজাব পৰা যাব। যোৰহাটৰ পৰা আনন্দ বৰাৰ ৰিপৰ্ট, ঈশান নিউজ।